উপন্যাস পাঠ অনুষ্ঠানটিত আগবঢ়াইছোঁ ডক্টৰ লীলা গগৈৰ নৈ বৈ যায় উপন্যাসৰ সামৰণি খণ্ডৰ দ্বিতীয় তথা শেষ অংশ। ডক্টৰ লীলা গগৈৰ নৈ বৈ যায় উপন্যাসৰ পাঠ সৰ্বমুঠ 65টা খণ্ডত প্ৰচাৰ হ'ল। শ্ৰোতা সমাজেও আদৰি ল'লে। উপন্যাসখনিৰ পাঠ আৰু প্ৰযোজনা সম্পৰ্কত আপোনালোকে ফোনযোগে জনোৱা মতামতৰ এয়া বাকী থকা অংশ। মই ত্ৰিদীপ বৰপূজাৰী, মই আকাশবাণীৰ এগৰাকী নিয়মীয়া শ্ৰোতা। খুব ভাল উপন্যাস এখন, আৰু অসমীয়া এখন, আচলতে কথা ক'বলৈ গ'লে এখন গ্ৰাম্য সমাজলৈ এখন উভতনি যাত্ৰা। গাঁৱত আমি সৰুতে যিবিলাক বস্তু দেখা শুনা কৰিছিলোঁ, যিবিলাক বস্তুৰ লগত আমি অভ্যস্ত হৈ আছিলোঁ, সেই সমাজখনৰ লগত আমাৰ নতুন ধৰণৰ চিনাকি এটা আহিছে। সেই উখন উপন্যাসত আমি, মই ভাবোঁ যে আজিৰ ল'ৰা ছোৱালীয়ে বা আজিৰ প্ৰজন্মৰ বহুতখিনি মানুহে এই গোটেই ব্যৱস্থাটোৰ লগত জড়িত নহয় বা বহুতখিনি নাম শুনা নাই। কিছুমান শাকৰ নাম, কিছুমান যন্ত্ৰৰ নাম বা বিভিন্ন ধৰণৰ বস্তু, বহুতখিনি বস্তু আহিছে। আৰু তেওঁ নিভাঁজ গদ্য শৈলীৰে যিখন উপন্যাস, সেইখন আচলতে অসমীয়া লোকসাহিত্যৰ, লোক সংস্কৃতিৰ, লোক পৰম্পৰাৰ এটা নিভাঁজ ছবি। এখন গোটেই বস্তু তাত ফুটি উঠিছে। আৰু সেইকাৰণেই মই ভাবোঁ যে এই উপন্যাসখন আচলতে অসমীয়া সমাজৰ প্ৰত্যেকজন ব্যক্তিয়েই এবাৰ হ'লেও পঢ়া উচিত। ৰেডিঅ'ত শুনাটো বেলেগ কথা, কিন্তু আচলতে পঢ়া উচিত। কাৰণ তাত গম পালে আচলতে আমি এইটোৱে আমি ভাবিব পাৰোঁ যে আকাশবাণীৰ এই উপন্যাসখনৰ যোগেদি আমি এটা নতুন জীৱন আমি পোৱাৰ নিচিনা যেন ধাৰণা এটা হয়, যেন আমি এখন তাত উভতি গৈছোঁ। মই এইখন শুনি থাকোঁতে মোৰ এনেকুৱা লাগিছে যে মই মোৰ নিজৰ গাঁওখনত মই আছোঁ। গোটেই ছবিবিলাক মৰণা মৰা ছবি, হাত পুতলা ছবি বা জাকৈ মৰা ছবি, মহৰ খেলা, গৰু কেনেকে পাল চৰাবলৈ যায়। আমি যিহেতু এখন গ্ৰাম্য সমাজত বাস কৰি আহিছো, চাকৰি খুটিয়াই যেনেকে গুৱাহাটীত আছো, এই গোটেই পৰম্পৰাটোৰ লগত আমাৰ এটা মানে অভিন্ন সম্পৰ্ক এটা আছিলে। সেইকাৰণে মই ভাবোঁ এই উপন্যাসখন আচলতে অসমীয়া সংস্কৃতি যদি কেনেবাকে খুব বেছি জানিবলগীয়া হয়, তেতিয়াহ'লে মই ভাবোঁ এইখন পঢ়াৰ পিছত আৰু খুব বিশেষ এটা পঢ়িবলগীয়া আছে বুলি মই আচলতে নাভাবোঁ। কাৰণ এইখন এখন বৰ সাংঘাতিক ধৰণৰ এখন উপন্যাস। এতিয়া এইখনৰ কাৰণে আমি প্ৰত্যেকজন অসমীয়া মানুহৰ ঘৰত এই কিতাপখন থকাৰ উচিত বা পঢ়াটো বাধ্যতামূলক বুলি মই নিজে অনুভৱ কৰিছোঁ। আৰু দ্বিতীয়টোৰ কথা হ'ল কি, তাৰ সংগীত আৰু কিছুমান একেবাৰে শেষৰ মুভমেণ্টৰ ঋতুপৰ্ণ দাসে যিটোখিনি কৰিছে, একেটা ট্ৰেকত একেটা ধৰণে গোটেই বস্তুটো যেই ধৰণে লৈ গৈছে, এইটো আচলতে বৰ জটিল বিষয়টো। যে কথা কোৱাৰ যিটো আৰ্ট, যিটো তেওঁ পঠন শৈলী, এই গোটেই পৰম্পৰাটোৰ লগত এটা খাপ খাই পৰিছে। মই নিজে খুব ভাবি মই আচৰিত হৈছোঁ যে মই শুনি আছোঁ যে মই গোটেই জগতখনৰ লগত মানে মই নিজে একাত্ম হৈ পৰিছোঁ। গ্ৰাম্য সমাজখনৰ লগত মই একাত্ম হৈ পেলাই মই শুনিছোঁ। আৰু বাকীবিলাক চেণ্টাৰো যাতে সমান্তৰালভাৱে প্ৰচাৰ কৰে আৰু ইউটিউবতো যাতে এখন বস্তু উপলব্ধ হয়, এই কথাটোত মই খুব জোৰ দিছোঁ। কাৰণ শুনক, মানুহে এপিচোড বাই এপিচোড অন্তত তিনিটামান খণ্ড কৰি পেলাই যদি গোটেই বস্তুটো মেলি দিব পৰা যায়, তেতিয়াহ'লে গোটেই বিশ্বৰ মানুহে, যিবিলাক অসমীয়া প্ৰান্তত অসমীয়া মানুহ আছে, সমাজ জীৱনৰ লগত জড়িত মানুহ আছে, সেই সকলোৱে এইখন শুনিলেই খুব আপ্লুত হ'ব বুলি মই খুব বিশ্বাস কৰোঁ। নমস্কাৰ, মোৰ নাম ভাগ্যতি, মোৰ ঘৰ গুৱাহাটীৰ তৰুণ নগৰত। মই এগৰাকী গৃহিণী। পোনপ্ৰথমেই আকাশবাণী গুৱাহাটীৰ সমূহ কৰ্মকৰ্তালৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। ডক্টৰ লীলা গগৈৰ নৈ বৈ যায় উপন্যাসখনি এখন সুন্দৰ উপন্যাস। আকাশবাণী গুৱাহাটীৰ উপন্যাস পাঠ অনুষ্ঠানত ঋতুপৰ্ণ দাসদেৱৰ কণ্ঠত উপন্যাসখন সৰ্বাংগ সুন্দৰ হৈ পৰিছিল। সঁচাকৈয়ে উপন্যাসখনিৰ প্ৰতিটো চৰিত্ৰই জীৱন্ত ৰূপত প্ৰকাশিত হৈছিল। পাঠ কৰি থকা সময়ত এখন গাঁৱৰ চিত্ৰ যেন মানসপটত ভাহি উঠিছিল, তেনেকুৱা ভাৱ হৈছিলে। উপন্যাসখনিৰ পৰা বহুতো নজনা শব্দ, গাঁৱৰ ৰীতি নীতি আদিৰ বিষয়ে জানিব পাৰিছিলোঁ। প্ৰতিটো চৰিত্ৰৰ অভিনয় সুন্দৰ হৈছিল। ঋতুপৰ্ণ দাসদেৱৰ প্ৰযোজনা সঁচাকৈয়ে সফল হৈছে। তেখেতৰ অভিনয়ৰ দক্ষতাৰ উপৰিও সংগীতৰ ওপৰত যি তেওঁৰ প্ৰতিভা, সেয়া প্ৰকাশিত হৈছিল উপন্যাসখনি পাঠ কৰি থকা সময়ত। মই উপন্যাসখনি
দুদিনেই শুনিছিলোঁ, শুকুৰবাৰে সন্ধিয়া আৰু শনিবাৰে পুৱা ভাগত। শেষৰ খণ্ডটিত সঁচাকৈয়ে কিবা এটা অন্তৰত দুখ অনুভৱ কৰিছিলোঁ। বৰ্তমান সমাজত কিছুমান সন্তানে যে পিতৃ মাতৃক অৱহেলা কৰে, এই দৃশ্যটো মানে বেছি মানে সজীৱ হৈ উঠিছিল চৰিত্ৰসমূহৰ সংলাপৰ যোগেদি, আৰু মোৰ অন্তৰত কিবা মানে দকৈ সাজ বহুৱাইছিলে। উপন্যাস পাঠ অনুষ্ঠানত এইদৰে ভৱিষ্যতেও যেন ঋতুপৰ্ণা দাসদেৱৰ কণ্ঠত পুনৰ নতুন নতুন উপন্যাস পাঠ শুনিবলৈ পাওঁ, এই আশাৰে বাট চালোঁ। নমস্কাৰ, মই মনোজ কাশ্যপে কৈছোঁ। এই নৈ বৈ যায় যিখন উপন্যাস, সেইখন আৰম্ভণিৰ পৰা শেষলৈ শুনিলোঁ। মই কেৱল ইয়াকেই ক'ম, যিমানবোৰ অভিনেতা অভিনেত্ৰীয়ে এইখনত অভিনয় কৰিলে, তাৰ ভিতৰত মূল চৰিত্ৰ ঋতুপৰ্ণাৰ স্নিগ্ধাৰ যি দুটা কেৰেক্টাৰ, সেই কেৰেক্টাৰ দুটা ইমান বেছি জীৱন্ত আৰু ইমান বেছি প্ৰাসংগিক, মই ভাষাৰে বুজাব নোৱাৰোঁ। মোৰ দুয়োগৰাকীৰ প্ৰতি শ্ৰদ্ধা থাকিল, মৰম থাকিল, কেৱল মনত এটাই দুখ যেন উপন্যাসখন শেষ হ'ল। জীৱনৰ এটা অবিচ্ছেদ্য অংগৰ নিচিনা হৈ পৰিছিল, আৰু শেষত প্ৰতীকী অৰ্থত যিদৰে উপন্যাসখন সামৰা হৈছে, যেনো এখন বৈ গৈ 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 অৱশেষত সাগৰ পায়গৈ, মানে মুক্তি লাভ কৰে, হয়তো এই পৃথিৱীৰ পৰা ভগী সোৱাগী গুচি যাব, কিন্তু নৈ বৈ থাকিব। আৰু মই শেষত ইয়াকেই ক'ম যে এই উপন্যাসখন যদি আকৌ খুব সোনকালেই পুনৰ প্ৰচাৰ কৰে, তথাপি মানুহে আকৌ শুনিব। আৰু মোৰ শেষত সকলো কলা কুশলী অভিনেতা অভিনেত্ৰীলৈ মোৰ সঁচাকৈ শ্ৰদ্ধা থাকিল, আৰু মই আশা ৰাখিছোঁ এই ধৰণৰ উপন্যাস আগলৈকো পাম শুনিবলৈ। মই বিশেষকৈ ঋতুপৰ্ণক ধন্যবাদ দিছোঁ, যিটো কেৰেক্টাৰ প্ৰথমৰ পৰা শেষলৈকে আৰু শেষত বৃদ্ধৰ যিটো কথোপকথনৰ ভংগী, এটা একাত্ম হৈ পৰা, সেইটো সকলোৱে স্বীকাৰ কৰিবই লাগিব যে কেৰেক্টাৰটোৰ মাজত সোমাই গৈছিল, আৰু তেওঁৰ অভিনয়ৰ কৃতিত্ব আমি শলাগ ল'ব লাগিব। মোৰ তেওঁৰ প্ৰতি শুভেচ্ছা থাকিল, মৰম থাকিল, আৰু আগলৈকো আমি তেওঁক চাগে বেলেগ কেৰেক্টাৰত আদৰি ল'ম, কিন্তু এই কেৰেক্টাৰটো মানুহৰ মনত সদায় নৈৰ নিচিনাই হৈ বৈ থাকিব। মই শেষত আকৌ এবাৰ সকলোকে ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ, মৰম দিছোঁ, আৰু তেওঁলোকৰ উত্তৰ কামনা কৰিছোঁ। ধন্যবাদ। নমস্কাৰ, মোৰ নাম গিৰিন্দ্ৰ শৰ্মা, মই গুৱাহাটী ভেটাপাৰাৰ পৰা কৈছোঁ। মই ইতিমধ্যে ডক্টৰ লীলা গগৈদেৱৰ বহু পঠিত উপন্যাস নৈ বৈ যায় সমাপ্তি ঘটিছে। এই উপন্যাসখন আকাশবাণী গুৱাহাটী কেন্দ্ৰই বৰ্তমান এফ এম মহাবাবুৱে ধাৰাবাহিকভাৱে প্ৰচাৰ কৰাৰ বাবে তেখেতসকললৈ বহুত ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। এইখন এখন মনোৰম উপন্যাস, এহাল ডেকা গাভৰুৰ মিলনক কেন্দ্ৰবিন্দু হিচাপে গ্ৰহণ কৰি অতি সাৱলীলভাৱে এই উপন্যাসখন ৰচনা কৰা হৈছে, আৰু ইয়াত গ্ৰাম্য জীৱনৰ সকলো দিশকে সুন্দৰভাৱে দাঙি ধৰা হৈছে। সেইবাবে উপন্যাসখন আমাৰ দৰে সাধাৰণ শ্ৰোতাৰ বাবে, বিশেষকৈ মধ্যবিত্ত পৰিয়ালৰ বা গাঁৱৰ যিসকলৰ চিনাকি ছবি এখন, গাঁৱৰ ছবি এখন মনত আছে, তেখেতসকলৰ বাবে অতি মনোগ্ৰাহী হৈছে। ইয়াৰ উপৰিও ইয়াত মানে বহাগ বিহুৰ যিটো অতি সুন্দৰ বৰ্ণনা দাঙি ধৰিছে, শেষত ক'বলৈ গ'লে উপন্যাসখন এখন অতি সুন্দৰ, অতি মনোগ্ৰাহী, আৰু ইয়াৰ বৰ্ণনা শৈলী পাঠক ডাঙৰীয়াই অতি সুন্দৰভাৱে দাঙি ধৰিছে। মাজে মাজে যি বিহু গীতসমূহ উপস্থাপন কৰা হৈছে, সেয়াও অতি মনোৰম হৈছে। ধন্যবাদ। তেওঁ যিদিনা চুমনিত লুকাই লুকাই উকি মাৰি জোকাইছিল, মই বৰকৈ কান্দিয়া নাছিলো। ডেকা ল'ৰাৰ তেজত পিৰপিৰণি উঠিলে এনেকৈ উকিয়াই বিহুনাম গায়, ইটো ঘাটত এইজনীক, সিটো ঘাটত সেইজনীক জোকাই ফুৰাটো নিয়মেই। চটফটীয়াবোৰে ৰৌজাল বৌজাল কৰি ফুৰে এনেই। নিবুকা বাঘহে গৰু খোৱা যাওঁ। নাহৰ ডেকাৰ পুতেক ভুমুৰাই লৰণিক পানীঘাটৰ পৰাই ধৰি নিলে। কোনে ক'ব ভুমুৰাৰ এনেটো স্বভাৱ বুলি? তেওঁ পিছে বিহুনাম গাই শুনোৱাইছিল যদিও মই হ'লে পুনতে মন পোৱা নাছিলোঁ। ভাবিছিলোঁ আমাৰ নিচিনা টুকুনা মানুহৰ ছোৱালী ফুকনৰ ঘৰলৈ নিবনে? ডেকা ল'ৰা মুখ চুপতি মাৰিছে, নতুবা পানী মেলি সোঁত চাইছে। পিছে গধূলি পৰত যেতিয়া নিতৌ পানীঘাটত ভুমুকিয়াবলৈ ধৰিলে, তেতিয়া মোৰো মনটো কোমল হৈ আহিল। তেওঁক দেখি মোৰো গা মন কিবা লগা হ'ল। এদিন সাজ লাগি ভাগিছে, এনে সময়তে
কোনোবাই নৈৰ পাৰত চিঞৰি চিঞৰি গোৱা শুনিলোঁ। ঐ বতাহৰ ঢালতে ঐ গোন্ধাই মলে মলি ঐ কাৰ ঘৰৰ জনিয়া আম ঐ কাৰ ঘৰৰ জনিয়া আম ঐ পাৰিও নিদিয়ে সৰিও নপৰে ঐ ঐ তোমাক কেনে কৰি পাম। সেয়া তেওঁৰ মাত, কথাকেইটা মোৰ বুকুৱেদি সৰকি গ'ল। সৰকি গ'ল মানে ৰাতি টোপনি নাহিল, চকু মুদিলেই কিবা কিবিবোৰ দেখোঁ। ঘনে প্ৰতি তেওঁ মুখখনে আহি আমনি কৰেহি। কেতিয়াবা পানীঘাটত বিহুনাম গাই জোকালে চুঙা চাই সোপা দি উত্তৰ কাটিবৰ মন যায়। পিছে বুকুৰ পৰা হেঁচা মাৰি ওলাই আহিলেও ডিঙিত আহি ৰৈ যায়। আমাৰ নিচিনা ডাল দৰিদ্ৰ মানুহক কোনে গণিতা কৰে? নৈ ঘাটত বিহুনাম গালে ৰৌটোতে ঢৌটো হৈ ফাটি ফুটি যাব। কেইবাদিনো মই গাব খুজিছিলোঁ, অ তোমাৰ ঘৰ সিপাৰে আমাৰ ঘৰ ইপাৰে মাজত হল মতি ঐ নৈ, চৰাই হোৱা হলে উৰি গলো হে তেনৈ দুকাষে দুপাখিলৈ। মই গৌতম হাউদে কৈছিলোঁ, গুৱাহাটী গোজান বজাৰৰ পৰা। উপন্যাসখন শুনি যথেষ্টখিনিয়ে ভাল লাগিল। মেইন চৰিত্ৰ ভগীৰথ ফুকনৰ হয় তেখেতে, মানে সেই চৰিত্ৰটো খুবেই ভাল লাগিল। আৰু ডেকা কালৰ যিটো মানে তেখেতৰ যিখিনি অভিনয় আৰু যিখিনি আৰু পিছৰ চোৱাৰ যিখিনি বয়সস্থৰ যিখিনি অভিনয়, সেইখিনি দুইটা মানে অলপ বেলেগ আৰু খুবেই ভাল লগা হৈছে। উপন্যাসখন শুনি পেলাই মানে আমাৰ চহা জীৱনৰ যিটো হেৰি মানে সেইটো মানে খুব ভাল লাগিছে আৰু সেই গোৱাৰ কাৰণেও বেয়াও লাগিছে। মই উপানন্দ তালুকদাৰ, গুৱাহাটীৰ বেলতলাত মোৰ ঘৰ। আকাশমণি গুৱাহাটীৰ দ্বাৰা সৰ্বজন পঠিত সৰ্বজন গৃহীত এখন জনপ্ৰিয় উপন্যাস ডক্টৰ লীলা গগৈৰ দ্বাৰা ৰচিত নৈ বৈ যায়, যিখনৰ এখন ধাৰাবাহিক উপন্যাস পাঠ সেইখন যিধৰণে ইয়াত উপস্থাপন কৰা হৈছে আমি শুনি খুবেই ভাল পাইছোঁ। আৰু আমি ভাবোঁ আমাৰ লগতে অন্যান্য শ্ৰোতাসকলেও এইখন শুনি ভাল পাইছে। আৰু এই সম্পৰ্কত আমাৰ ইতিমধ্যে সংবিধান অনুষ্ঠানযোগে বিভিন্ন স্তৰে মতামত দাঙি ধৰিছে আমি শুনিবলৈ পাইছোঁ। গতিকে এইখনত যিখিনিবিলাক শিল্পী অভিনয় কৰিছে অভিনয়ো সুন্দৰ হৈছে, আৰু লগতে যিটো পৰিচালনা বা ইয়াৰ উপস্থাপন সেই ঋতুপৰ্ণ দাসে কৰিছে সেইখিনি সঁচাকৈ আচলতে শলাগলৈ। আৰু ভৱিষ্যতলৈ আমি এনেধৰণৰ উপন্যাস পাঠৰ অনুষ্ঠান আমি তেখেতৰ পৰা আশা কৰিছোঁ। ঐ চকৰায়ে আইচ আইচ, চকৰায়ে আইচ আইচ, এই চকৰীয়া চেহে মূৰে মেলাই চকৰা আহে গা ঘেলাই, ঐ চকৰায়ে আইচ আইচ, চকৰায়ে আইচ আইচ, এই চকৰীয়া চেহে সোণে ৰূপে চকৰা আহে বাৰীৰ চুকে, ঐ চকৰায়ে আইচ আইচ, ঐ চকৰায়ে আইচ আইচ। উপন্যাসখনিৰ পাঠ আৰু অভিনয়ৰ বাণীবন্ধনৰ সময়ত নজৰলৈ অহা ফুলসমূহ ততালিকে শুধৰাই লোৱা হয়। ই আমোদজনকো। সঁচাকৈয়ে গালৰ ওপৰেদি বাগৰি লনি দুটুপাল চকুলো মাটিত সৰি পলি। হে তিৰি, পানী আছে নেকি বাৰু ঋতুদা? পানী অকণ খুৱাচোন। কাইলৈ আওঁসি, পৰহিলৈ প্ৰতিপদ, মাকৰ ঘৰলৈ জীয়ৰী যাব নেপায়, তাৰ পিছদিনা সোমবাৰ দুপৰীয়া ভাত পানী খাই মাৰ ঘৰলৈ যাবি। দুপৰীয়া ভাত পানী খাই মাৰ ঘৰলৈ যাবি? দুপৰীয়া ভাত পানী খাই মাৰ ঘৰলৈ যাবি। ভঁৰালৰ চাবিটো পালে সেইজনী বোৱাৰীয়েকৰ অহংকাৰ বাঢ়িব। ৰিপিট, ভঁৰালৰ চাবিটো পালেই সেইজনী বোৱাৰীৰ অহংকাৰ বাঢ়িব, তাই লাগি হ'ব,
তেতিয়াই অসূয়া বাঢ়িব। এইবেলি মোৰ মনটো ফৰকাল ফৰকাল এইবেলি মোৰ মনটো ফৰকাল। আপোনালোক ক'ৰ পৰা আহিছে? ক'ৰ পৰা আহিছে নহয়, আপোনালোক ক'ৰ পৰা আহিছে? আপোনালোক ক'ৰ পৰা আহিছে? সৰু সূতাৰ চেলেং এতিয়াই ক'লৈ যায়? এই গা পা ধুই জা জলপান এমুঠিমান খাই যাওক। দুটাকৈ পুতেক তুলি এটাকো চকুৰ আদক, দুটাকৈ পুতেক তুলি খুজিব নোৱাৰে, দুটাকৈ পুতেক তুলি এটাকো চকুৰ আগত নেদেখে। হেৰি নহয় মাজনী, দেউতাৰ ঘৰত নাই নেকি? আছে, নামঘৰলৈ গৈছে, মেল বহিছে, আহিবৰ সময় হৈছে, বহুত বেলি হ'ল। নামঘৰলৈ গৈছে, মেল বহিছে, দাঢ়ি গেপ লৈ পেলাই কোৱা। আছে, নামঘৰলৈ গৈছে, মেল বহিছে, আহিবৰ সময় হৈছে, বহুত বেলি হ'ল। পাঁচদিনৰ দিনা নিচেই পোৱাতে নাই সৰিল। শুৱাই দিলে আকৌ এপৰলৈ শুই থাকে। শাহুৱে শুৱাই দিলে আকৌ এপৰলৈ শুই থাকে। পাঁচোটা স্কুললৈ যায়। আদৰৰ শ্ৰোতা, আমি প্ৰায় ডেৰ বছৰ নৈ বৈ যায় উপন্যাসখনিৰ মাজত আছিলো। আজি এই উপন্যাসখনিৰ উমাল সান্নিধ্যৰ পৰা বিদায় ল'বৰ হ'ল। আপোনালোক আটাইকে আমাৰ আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনালোঁ। এই অনুষ্ঠানত অহা সপ্তাহৰ পৰা ধাৰাবাহিক ৰূপত প্ৰচাৰ হ'ব অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি মহিম বৰাৰ এখন সমাদৃত উপন্যাস বন্দুলি ফুলৰ ৰং। পাঠ আগবঢ়াব সুকুমাৰ চেতিয়াই। উপন্যাসখনি ইতিপূৰ্বে আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰযোগে প্ৰচাৰিত হৈ জনপ্ৰিয় হৈছিল। অহা সপ্তাহত নতুন উপন্যাসখনিৰ মাজেৰে লগ হ'ম। আজিৰ অনুষ্ঠানটিৰ প্ৰযোজনা ঋতুপৰ্ণ দাসৰ। নমস্কাৰ।